Hi friends, কি খবর? আশা করি সকলোৰে ভাল। আজিৰ ভিডিওৰ টপিকটো হৈছে বুলেট প্ৰুফ জেকেট। আমি বুলেট প্ৰুফ জেকেট বুলি ক'লে সাধাৰণতে টিভি সিনেমাবোৰতে শুনা পাইছোঁ। তো কি আসলতে এই বুলেট প্ৰুফ জেকেট, তাৰ বিষয়ে আজি মই ভিডিওটোত ক'ম। তেন্তে বলো ভিডিওটো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ছাবস্ক্ৰাইব কৰাৰ সময়ত কাষতে থকা বেল আইকনো নিশ্চয় প্ৰেছ কৰিব, যাতে মই আগলৈ দিয়া ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে পাই যায়। ঠিক আছে, তেন্তে পলম নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ টপিকটো হ'ল বুলেট প্ৰুফ জেকেট। বুলেট প্ৰুফ জেকেটসমূহ সৈনিকত মানে সৈনিকসকলক, আমাৰ ডিফেন্স ছাৰ্ভিচত থকা সৈনিকসকলক ভাৰত চৰকাৰৰ পৰা দিয়া হয় প্ৰটেকশ্যনৰ বাবে। আৰু বুলেট প্ৰুফ জেকেট এনেকুৱা এটা জেকেট যাৰ ভিতৰত গুলি সোমাব নোৱাৰে, অৰ্থাৎ যদি সেই বুলেট প্ৰুফ জেকেট পৰিধান কৰি এজন মানুহ থাকে বা এজন সৈনিক থাকে তেন্তে তেওঁৰ গাত বন্দুকৰ গুলি নালাগে। আচলতে তেনেকুৱা নহয় যে বন্দুকৰ গুলি নালাগে কাৰণে তেওঁ একো দুখ নাপায়। আচলতে গুলিটো যেতিয়া জেকেটত লাগে তেতিয়া এটা ঝটকা সিও পায়, কিন্তু তথাপিও আঘাতপ্ৰাপ্ত হোৱাৰ পৰা ৰক্ষা পায়। বুলেট প্ৰুফ জেকেট তৈয়াৰ কৰাৰ সময়ত আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু অৰ্থাৎ প্ৰথমে লোৱা হয় কাপোৰ, উপযুক্ত কাপোৰ। আৰু এই কাপোৰ ফাইবাৰ আৰু ফ্লেমিন নামৰ বস্তুৰে বনোৱা হয়। ফাইবাৰ আৰু ফ্লেমিনৰ গুণ হ'ল যে ই অতি পাতল, অৰ্থাৎ ওজনৰ ক্ষেত্ৰত খুব কম, কিন্তু ইয়াৰ ষ্ট্ৰংগেষ্ট বা মজবুত মানে বস্তুটো খুব মজবুত হয়। ইয়াৰ উপৰিও বুলেট প্ৰুফ জেকেট বনাবলৈ লগা সঁজুলিত এটা বহুত যথেষ্ট আৰু গুৰুত্বপূৰ্ণ বস্তু ব্যৱহাৰ কৰা, সেইটো হয় কেলভাৰ। কেলভাৰ হৈছে এটা পেৰাথিন চিন্থেটিক ফাইবাৰ যিটো বুলেট প্ৰুফ জেকেট তৈয়াৰ কৰাত ব্যৱহাৰ কৰা হয়। কেলভাৰ নামৰ পেৰা চিন্থেটিক ফাইবাৰৰ উপৰিও আৰু এটা চিন্থেটিক ফাইবাৰ ইউজ কৰা হয় এই বুলেট প্ৰুফ জেকেট বনাওঁতে, সেইটো হ'ল ডাইনামো ফাইবাৰ। এই ডাইনামো ফাইবাৰটো কেলভাৰৰ সৈতে ইউজ কৰি বনোৱা হয় বুলেট প্ৰুফ জেকেট। এই ডাইনামো ফাইবাৰটো হৈছে পলিথিন বেছৰ পৰা বনোৱা এটা মেটেল, পলিথিন বেছৰ পৰা বনোৱা হয় এই ডাইনামো ফাইবাৰটো। এই গোটেইখিনি মিলি অৰ্থাৎ পোনপ্ৰথমে কাপোৰ, তাৰপিছত লোৱা হয় ফাইবাৰ আৰু ফ্লেমিং, এই দুটাৰে সেই কাপোৰবোৰ গঠিত কৰা হয়। তাৰপিছত ব্যৱহাৰ কৰা হয় কেলভাৰ নামৰ পেৰা চিন্থেটিক ফাইবাৰটো আৰু ডাইনামো নামৰ ফাইবাৰটো। এই গোটেইকেইটা বস্তু লগ হৈ কিনে এটা বুলেট প্ৰুফ জেকেট তৈয়াৰ কৰা হয়। এই বুলেট প্ৰুফ জেকেটৰ পাৰ্ট দুটা হয়, অৰ্থাৎ ওপৰৰ তৰপ এটা আৰু ভিতৰত এটা তৰপ হয়। ওপৰৰ তৰপটো চাৰ্মিক আৰু ভিতৰৰ তৰপটোক বালাষ্টিক বুলি কোৱা হয়। তো চাৰ্মিক আৰু বালাষ্টিক এই দুটা পাৰ্টে কিন্তু বেলেগ বেলেগ কাম কৰে। চাৰ্মিক পাৰ্টৰ কাম হ'ল যেতিয়া গুলি এটা, অৰ্থাৎ চাৰ্মিকটোতো বাহিৰত থাকে, বাহিৰৰ পাৰ্ট হয়, সেইকাৰণে যেতিয়া এটা গুলি খুব জোৰেৰে আহি সেই চাৰ্মিক পাৰ্টটোত লাগে, অৰ্থাৎ গুলিটো আহি যেতিয়া চাৰ্মিক পাৰ্টত লাগি যায় তেন্তে এই গুলিৰ আগৰখিনি সামান্য পৰিমাণে ভাঙি যায়, অৰ্থাৎ বেকা হৈ যায়। আৰু খন্তেক পিছতে সেই গুলিবোৰ টুকুৰা টুকুৰি হৈ এই বুলেট প্ৰুফ জেকেটত বিচৰিত হৈ যায়। তাৰপিছত বালাষ্টিক পাৰ্টটোৰ কাম হ'ল, অৰ্থাৎ যিটো বডিৰ লগত এটাচ হৈ থাকে সেই পাৰ্টটোৰ কাম হ'ল যে গুলি এটা যেতিয়া খুব জোৰেৰে ওলাই আহে, সেইটো খুব তাপমান অৰ্থাৎ উষ্ণতাত ওলাই আহে, গুলিটো গৰম হৈ থাকে, সেই গুলিটোত থকা গোটেইখিনি উষ্ণতা সেই বালাষ্টিক পাৰ্টটো অৰ্থাৎ বডিৰ লগত এটাচ হৈ থকা পাৰ্টটোৱে ধুনীয়াকৈ শুহি লয়। তো আপোনালোকে গম পালে যে এই চাৰ্মিক আৰু বালাষ্টিক পাৰ্ট দুটাৰ বাবে গুলি এটা আমাৰ, অৰ্থাৎ যোনে এই বুলেট প্ৰুফ ড্ৰেছ পৰিধান কৰে তাৰ গাত গুলিটো নালাগে, অৰ্থাৎ কেনেদৰে গুলিটোৰ কামটো হ্ৰাস কৰি দিয়ে আপোনালোকে নিশ্চয় গম পালে। তেন্তে আজি ভিডিঅ'টো এইখিনি আছিল। একচুৱেলি বুলেট প্ৰুফ জেকেট আমি টিভিতে শুনি থাকোঁ বেছিভাগ, তো আজি হয়তো আপোনালোকে ভালকৈ গম পালে বস্তুখিনি যে কি কি থাকে বা কেনেকুৱা হয় জেকেটটো। তে আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। থেংক ইউ।